Ești tia marca laide! Era de! Ești tia marca laide! Era de! Cei de mică la tipă, la tipă! La tipă, la tipă! Încă de hai, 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 hai! Ui, oan nesti! Nesti, nesti! Ui, oan nesti! Nesti, nesti! Nesti! O da l-am pus razor și am mălăneche! Ești iama ca ghivo! Lagimoi! Ești iama ca ghivo! Lagimoi! Lagimoi! Ești iama ca ghivo! Lagimoi! Ești iama ca laidei! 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 Nu ești nou rești! Nu ești nou rești! Nu ești nou! Ui, oane ești! Ești! Ui, oane ești! Ești! Ești iama naidu de bine! India sorcar Rusia! India sorcar Rusia! India sorcar Rusia! Himanta Biswa Murdaba! Murdaba! Himanta Biswa Misalia! BJP go back! Go back! Go back! BJP go back! Go back! Go back! আমার কুচ রাজবংশী সকলকেই নহয় অসমত আমার কই কুচ রাজবংশী সকলৰ লগত আৰু পাঁচ জনগোষ্ঠী আমাৰ প্ৰায় ছয় জনগোষ্ঠী আমি বহু দিন ধৰি অসম চৰকাৰক আমি অনুনয় বিনয় জনাই আছো কেন্দ্র চৰকাৰক আমি অনুনয় বিনয় জনাই আছো কিন্তু আপোনালোকে লক্ষ্য কৰিব পাৰিছে যে আমাৰ কুচ রাজবংশী সকলৰ লগত কেনেকৈ আওপকিয়া কৈ আমাৰ লগত এটা ফল প্ৰবঞ্চনা কৰি আছে আপোনালোকে লক্ষ্য কৰিব পাৰিছে আপোনালোকে এইটোৱে লক্ষ্য কৰক যে আজি যি বিজেপি চৰকাৰ বিজেপি চৰকাৰখন অসমত আমাৰ চৰকাৰ কৰিবলৈ অহাৰ আগত যি আমাৰ লগত ইস্তাহাৰত যি আমাক প্ৰতিশ্ৰুতিবদ্ধ কৰিছিল আমাৰ কুচ ৰাজবংশীসকলক আজি এই কুচ ৰাজবংশীসকলক এনেকুৱা এটা প্ৰতিশ্ৰুতি দিছিল যে ছয় মাহৰ ভিতৰত আমাৰ এই কুচ ৰাজবংশীসকলক জনজাতিকৰণ কৰিব তে এই হিমন্ত তেতিয়া আমাৰ এই হিমন্ত শৰ্মা ডাঙৰীয়া তেখেত আমাৰ বিত্তমন্ত্ৰী তেতিয়া তেখেত বিত্তমন্ত্ৰী আৰু আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেখেত মুখ্যমন্ত্ৰী তেখেতৰ মুখেৰে তেনেকৈ কথাষাৰ কৈ পেলাই আৰু কেন্দ্ৰীয় চৰকাৰৰ বিজেপি চৰকাৰখন নৰেন্দ্ৰ মোদী চৰকাৰে কৈছে যে ছয় মাহত আহি পেলাই ছয় মাহৰ ভিতৰত আমাৰ কুচ ৰাজবংশীসকলে জনজাতিকৰণ প্ৰতিশ্ৰুতি দিছিল কিন্তু প্ৰতিশ্ৰুতি দিওঁ আমাক প্ৰতাৰণা তেনেকৈ কৰি আছে প্ৰবঞ্চনা কৰি আছে তে আমি সেইকাৰণে আমি আজি এই কাৰ্যসূচী আমাৰ কেন্দ্ৰীয় আমাৰ যি কমিটি কেন্দ্ৰীয় কমিটিৰ সিদ্ধান্ত মৰ্মে আমি প্ৰতিখন জিলাই এই কাৰ্যসূচী ল'বলৈ বাধ্য হৈছোঁ আজিৰ দিনটোত আমি আমাৰ এই অসমৰ মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পুতলিকে আমি দাহ কৰিছোঁ আৰু লগতে আমাৰ কেন্দ্ৰীয় চৰকাৰ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি পুতলিকা দাহ কৰিছোঁ খালি এইখিনি কৰ্মই নহয় আগন্তুক দিনত যদি আমি এছ টি জনজাতিকৰণ যদি আমি নাপাওঁ কোচ ৰাজবংশীসকলে তেতিয়াহ'লে আৰু ছয় জনগোষ্ঠীয়ে যদি আমি এছ টিকৰণ নাপাওঁ তেতিয়াহ'লে ইয়াতকৈ আৰু জংগী আন্দোলন কৰিবলৈ আমি অসমখন অশান্ত কৰি দিবলৈ আমি কিন্তু বাধ্য হৈ যাম আৰু সেইখিনি দুটা যি আছে অসম চৰকাৰে গ্ৰহণ কৰিব লাগিব কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিব কেন্দ্ৰীয় চৰকাৰ আপোনালোকে হুঁচিয়াৰ থাকক অসম চৰকাৰ আপোনালোকে হুঁচিয়াৰ থাকক আপোনালোকে আৰু চল প্ৰবঞ্চনা কৰি এই জাতিটোক নিশেষ কৰিব নোৱাৰে আমি সেইকাৰণে কলিয়াবৰ জিলা আমি প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ আমাৰ কলিয়াবৰ জিলাৰ যি আঞ্চলিকসমূহ আছে সকলোকে আমি অৱগত কৰাই লৈ আমি আগন্তুক যি নিৰ্বাচন আহি আছে 24ত তাৰ কাৰণে চৰকাৰ ৰেডি হ'ব লাগে Nu, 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 nu